নেওতা বুজা নহয় নেওতা মজাহে অংক কঠিন নহয় অংক একেবাৰে সহজ নেওতা বুলিলে ভয় খাই উঠা শিক্ষাৰ্থীসকলৰ বাবে এই প্ৰতিবেদন প্ৰথমে চাই লওক এই দৃশ্য হাত চাপৰি আৰু খোলবাদানৰ মাজত শিক্ষাৰ্থীয়ে শিকিছে অংক আপুনি ভাবিব এয়া আকৌ কেনে পদ্ধতি দিহা নামৰ সুৰে সুৰে অংক শিকিছে শিক্ষাৰ্থীয়ে আকৌ বুলিলেই সাত জাপ মৰা কণ কণ শিক্ষাৰ্থীয়ে অংকহে কৰিব বিচাৰে কাৰণ অংক এতিয়া সহজ হৈ পৰিছে পাৰিছোঁ বহুত ভাল লাগিছে বহুত ভাল লাগিছে ভালকৈ শিকিছোঁ পোন্ধৰবাৰ দেউতা মানে আমাৰ মুখস্থই হৈ গৈছে দেউতাখিনিয়ে আমাক খুব ভালদৰে শিকাইছে উজু নিয়ম আমাক বুজাই দিছে আমি মানে মুখস্থ নাই কৰা আমি বুজিছোঁ আমি বুজি আমি মজাৰে মানে দেওতাখিনি মনত ৰাখিছোঁ আৰু আমাৰ ইমান ধুনীয়া নিয়মবোৰ শিকাইছে যোনখিনি আমি আগতে শিকা নাছিলোঁ আৰু আমাৰ দেওতা বহুখিনি কথা উজু কৰাই দিছে আৰু আমাৰ কাৰণে বহুত সহজ মানে এতিয়া হৈ গৈছে নেওতাখন ভালেই লাগিছে আগতে নেওতাখন যিমান টান পাইছিলোঁ এতিয়া সহজ যেন লাগিছে আৰু আগতে প্ৰথম দিনাখন আহোঁতেই ভাল লাগিছে প্ৰথম দিনাখন আহোঁতে আমাৰ উচ্চাৰণবিলাক অকণমান খিলমেলি হৈ আছিলে সেইবিলাক ছাৰে শুদ্ধ কৰি দিছে গান গাই নিচিনা লাগে নেওতা মুখস্থ কৰা আগতেও লাগে ভালেই লাগে নেওতাখন মুখস্থ তেতিয়া পুৰণ নেওতাৰ পৰা বৰ নেওতালৈকে সকলো মুখস্থ হৈ পৰে মুহূৰ্তৰ ভিতৰতে নেওতা শিকা মেজি কলিয়াইছে শিক্ষক পদুম নাথে আই আঁতৰাখৰ অসমীয়া আৰু ইংৰাজীৰ লগতে নেওতা আৰু বেদিক মেথছৰ ওপৰত বিশেষভাৱে বেছি গুৰুত্ব দিছোঁ আগতেও কৰিছিলোঁ আমি চেষ্টা কৰিছোঁ নেওতাটোক বোজাৰ পৰা মজা কেনেকৈ কৰিব পাৰোঁ আৰু সংগীতটো এক প্ৰকাৰ থেৰাপী আৰু নাটক আৰু সংগীতটো থেৰাপি আৰু এই মিউজিক থেৰাপিৰ যোগেদি ল'ৰা ছোৱালীৰ মগজুত নেওতাটো আমি কেনেকৈ সহজে মনত ৰাখিব পৰা যাব আৰু নেওতা মাতা সময়ত তাহাঁতক আনন্দত আত্মহাৰা কৰিব পাৰোঁ যিহেতু গম পোৱা নাই যে নেওতাৰ কাম হৈ আছে গণিত কাম কৰি আছে আৰু যদি নেওতা সিহঁতৰ মনত থাকে নেওতা গণিতৰ প্ৰাণ আত্মা আৰু নেওতা যদি হৈছে গণিত আগবাঢ়িবই গতিকে আমাৰ প্ৰতিখন বিদ্যালয়ৰ কৰ্তৃপক্ষ আৰু শিক্ষাগুৰুলৈ মোৰ আহ্বান যে নেওতাৰ শনিবাৰে শনিবাৰৰ দিনটোত নেওতাৰ চৰ্চাৰ এটা জয়ফুল মমেণ্ট এটা আমাৰ ষ্টাৰ্ট হ'ব লাগে স্কুল আৰু এই পাঁচদিনৰ ভিতৰত ডেৰশ এশ ষাঠিগৰাকী ছাত্ৰ ছাত্ৰীক ইংৰাজী আৰু অসমীয়া হাতৰ আখৰ সম্পূৰ্ণ মেৰামতি কৰা হৈছে আখৰ দেখিলেই ভাল বেয়া চিনি নাপায় আচলতে দেখিলেই ভাল হ'লে আখৰ ভাল নহয় আখৰ শুদ্ধ হ'ব লাগিব

কণ কণ শিক্ষাৰ্থীসকল কিদৰে উপকৃত হৈছে এন এম এজিকত কেৱল পুথিগত শিক্ষাই নহয় ইয়াৰ লগত সংগতি ৰাখি আমি অসমীয়া ভাষাৰ হাতৰ আখৰৰ আমি এতিয়া কৰ্মশালা অনুষ্ঠিত কৰা হৈছে আমি যোৱা মাৰ্চ মাহত গীত গীতৰ কাৰণে আমি উদয় শংকৰ ডাঙৰীয়াৰ যোগেদিও আমি প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছিলোঁ অহা চৌব্বিছ অহা একৈছ বাইছ তেইছ তেইছ আৰু চৌব্বিছ জুলাইটো আমি উদীয়মান কণ্ঠশিল্পী ৰূপমূহীয়া ডাঙৰীয়াৰ যোগেদিও আমি ইয়াত সংগীতৰ কৰ্মশালাৰ ব্যৱস্থা কৰিছোঁ আৰু দেখা গৈছে যে ছাত্ৰ ছাত্ৰীসকলৰ বৰ্তমান যি প্ৰতিভা গোটেই প্ৰতিভাখিনি আমি কেনেদৰে উলিয়াই আনিব পাৰোঁ কেৱল পুথিগত শিক্ষাতে আমি অন্তৰ্ভুক্ত হৈ থকা নাই আমি ৰুটিন মাফিকেও কিছুমান বিষয় আমি সামৰি লৈছোঁ ছবি হস্তকলা যোগাসন সংগীত আৰু সহ পাঠ্যক্ৰমৰ বিভিন্ন ধৰণৰ মানে আমি কাৰ্যক্ৰম হাতত লৈছোঁ আৰু সেইখিনি আমি ৰুটিনত অন্তৰ্ভুক্ত কৰিছোঁ গতিকে আমি যদি তলৰ পৰাই শিশুসকলক সৰ্বাংগীনভাৱে আগবঢ়াই নিব পাৰোঁ আধ্যাত্মিকতা সংগীত আৰু মনোৰঞ্জনৰ মাধ্যমেৰে দিয়া শিক্ষক পধুম নাথৰ এই কৰ্মশালা এতিয়া ভাইৰেল হৈ পৰিছে চৌদিশে চেকনিৰ আগত এতিয়া বিদ্যা নহয় কৌশল আৰু মনোৰঞ্জনৰ মাজতহে আয়ত্ত কৰিছে জ্ঞান বুদ্ধি নাৰায়ণপুৰৰ পৰা বিদুপন ফুকনৰ ৰিপৰ্ট